নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও কেইবাটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে 2021 মাৰ্চত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ। টোপনি নোহোৱা হৈছে বহু ৰথী মহাৰথীৰ। নিৰ্বাচনলৈ মাজত মাত্ৰ 6টা মাহ বাকী। 2021 নিৰ্বাচনৰ পূৰ্বে দেশৰ নিৰ্বাচন আয়োগে ইংগিত দিলে যে 2021 মাৰ্চৰ ভিতৰত হ'ব সমষ্টিৰ পুনৰ নিৰ্ধাৰণ আৰু ইয়াৰ পিছতে হ'ব বিধানসভা নিৰ্বাচন। সমষ্টি পুনৰ নিৰ্ধাৰণৰ গাইডলাইন মতে 2001 লোকপিয়লৰ ভিত্তিত হ'ব এই পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া। লগতে 2011 লোকপিয়লৰ মতে হ'ব ST আৰু SCৰ আসনৰ সংৰক্ষণ। এই প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ সময়ত এতিয়া টোপনি নোহোৱা হৈছে বহু ৰথী মহাৰথীৰ। সমষ্টি হেৰুৱাৰ ভয়ত কম্পমান বহু বিধায়ক। আশংকা কৰা হৈছে যে সংখ্যালঘু অধ্যুষিত বহু সমষ্টিত পৰিব ইয়াৰ ব্যাপক প্ৰভাৱ। বৰাকৰ বহু সমষ্টি নতুনকৈ গঠিত হ'ব। নামনিৰ গৰিষ্ঠ সংখ্যক সমষ্টিও পৰিব পৰা আওতাত। নিৰ্বাচন আয়োগে 2021 মাৰ্চত সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিব বুলি ইংগিত দিয়াৰ পিছত AIUDFে বিৰোধিতা কৰিছে। 2021 লোকপিয়লৰ পিছতহে AIUDFে বিচাৰিছে সমষ্টিৰ সীমা পুনৰ নিৰ্ধাৰণ। AIUDFৰ বিধায়িনী দলৰ দলপতি হাফিজ বছিৰে দাবী কৰা মতে বিজেপিয়ে ততাতৈয়াকৈ কৰিব বিচাৰিছে সমষ্টি পুনৰ নিৰ্ধাৰণ। এইপিনে বন তথা আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যই সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াত চৰকাৰে সহযোগ কৰিব বুলি জানিবলৈ দিয়ে। কিন্তু ইমান কম সময়ৰ ভিতৰত সমষ্টি পুনৰ নিৰ্ধাৰণ সম্ভৱ হৈ উঠিবনে নাই সেই ক্ষেত্ৰত সন্দেহ আছে বুলি কয় মন্ত্ৰীগৰাকীয়ে। উল্লেখযোগ্য যে 2021 নিৰ্বাচনৰ পূৰ্বে সমষ্টি পুনৰ নিৰ্ধাৰণ হলে বহু মন্ত্ৰী বিধায়কে হেৰুৱাব নিজৰ সমষ্টি। বন্ধুসকল, তাৰ পিছৰ 2 নম্বৰ খবৰটিয়ে হৈছে বিশ্ববাসীৰ গভীৰ প্ৰত্যাঘাত মুখ্যম আঘাত। অক্সফৰ্ডৰ ভেকচিন লৈ অসুস্থ স্বেচ্ছাসেৱক। কৰোনাৰ সন্ত্ৰাসত ত্ৰস্তমান বিশ্ববাসীৰ গভীৰ প্ৰত্যাঘাত মুখ্যম আঘাত। অক্সফৰ্ডৰ কোভিডশিল্ড নামৰ ভেকচিনটোৰ 3য় পৰ্যায়ৰ ক্লিনিকেল ট্ৰায়েলত ঘটিছে অঘটন। ইতিমধ্যে প্ৰথম আৰু 2য় পৰ্যায়ৰ ক্লিনিকেল ট্ৰায়েল সফলতাৰে সম্পন্ন হৈ যোৱাৰ পিছত ভেকচিনটোৰ 3য় তথা অন্তিম পৰ্যায়ৰ ট্ৰায়েল আৰম্ভ কৰা হৈছে বিশ্বৰ বিভিন্ন দেশত। কিন্তু এই ট্ৰায়েলত ভেকচিন পৰীক্ষণ কৰা স্বেচ্ছাসেৱকৰ শৰীৰত পাৰ্শ্ব প্ৰতিক্ৰিয়া দেখুওৱাৰ ফলত অসুস্থ হৈ পৰিছে স্বেচ্ছাসেৱক। ইয়াৰ লগে লগে ভেকচিনটোৰ 3য় পৰ্যায়ৰ ট্ৰায়েল সাময়িকভাৱে বন্ধ কৰি দিয়া হৈছে। অৱশ্যে পাৰ্শ্বক্ৰিয়া কিয় আৰম্ভ হৈছে সেয়া জানিব পৰা হোৱা নাই। মঙলবাৰে নিশা ভেকচিন প্ৰস্তুতকাৰী অন্যতম প্ৰতিষ্ঠান AstraZenecaৰে জানিবলৈ দিয়ে যে 3য় পৰ্যায়ৰ ট্ৰায়েল কৰা এজন স্বেচ্ছাসেৱক হঠাৎ অসুস্থ হৈ পৰাত ভেকচিনটোৰ ট্ৰায়েল সাময়িকভাৱে বন্ধ ৰখা হৈছে। জানিব পৰা মতে ভেকচিনটো স্বেচ্ছাসেৱকজনৰ শৰীৰত প্ৰয়োগ কৰাৰ পিছতে অতিৰিক্তভাৱে জ্বৰত আক্ৰান্ত হৈছে। উল্লেখযোগ্য যে ভেকচিন ট্ৰায়েলত কোনো স্বেচ্ছাসেৱকৰ শৰীৰত পাৰ্শ্বক্ৰিয়াৰ সৃষ্টি হ'লে ভেকচিনটোৰ ট্ৰায়েল সাময়িকভাৱে বন্ধ কৰি দিয়া হয়। সেয়ে অক্সফৰ্ডৰ ভেকচিনটোৰ ট্ৰায়েল সাময়িকভাৱে বন্ধ কৰি সংস্থাটোৰ ৰিভিউ কমিটিত ভেকচিনটোৰ ক্ষতিকৰ প্ৰভাৱ আছে নেকি তাক পুনৰবাৰ পৰীক্ষা কৰিব। ৰিভিউ কমিটিয়ে পৰীক্ষা কৰি ট্ৰায়েলৰ বাবে অনুমতি দিয়াৰ পিছতহে 3য় তথা অন্তিম পৰ্যায়ৰ ট্ৰায়েল পুনৰ আৰম্ভ কৰা হ'ব ভেকচিনটোৰ। এইফালে প্ৰস্তুতকাৰী সংস্থাৰ মতে কেতিয়াবা দুৰ্ঘটনাবশতঃ স্বেচ্ছাসেৱক এইদৰে অসুস্থ হৈ পৰিব পাৰে। উল্লেখযোগ্য যে অক্সফৰ্ডৰ এই ভেকচিনটো কৰোনা প্ৰতিৰোধৰ সকলোতকৈ নিৰাপদ আৰু উপযোগী বুলি দাবী কৰা হৈছিল। প্ৰথম আৰু 2য় পৰ্যায়ৰ ট্ৰায়েলৰ সফলতাৰ পিছত বিশ্বৰ বিভিন্ন দেশত ভেকচিনটোৰ 3য় পৰ্যায়ৰ ট্ৰায়েল আৰম্ভ কৰা হৈছে। কেৱল আমেৰিকাতে এই ভেকচিনটো 30,000 স্বেচ্ছাসেৱকৰ শৰীৰত পৰীক্ষা কৰাৰ কথা। আনহাতে ছেৰাম ইনষ্টিটিউট অৱ ইণ্ডিয়াৰ তত্ত্বাৱধানত ভাৰতত এই ভেকচিনটো 2য় আৰু 3য় পৰ্যায়ৰ ট্ৰায়েল আৰম্ভ কৰা হৈছে। কিন্তু এজন স্বেচ্ছাসেৱকৰ শৰীৰত পাৰ্শ্বক্ৰিয়া সৃষ্টি হোৱাৰ পিছত ভাৰততো ভেকচিনটো 3য় পৰ্যায়ৰ ট্ৰায়েল সাময়িকভাৱে বন্ধ ৰখা হৈছে। বন্ধুসকল, তাৰ পিছৰ 3 নম্বৰ খবৰটিয়ে হৈছে ৰাম মন্দিৰ ভাঙিবলৈ আহিছে বাবৰ বাহিনী। উদ্ধৱ ঠাকৰে কবুতি ধৰিলে কংকনা ৰানাৱটে। গণতন্ত্ৰ ক'ত? গণতন্ত্ৰৰ মৃত্যু ঘটিছে। বাবৰ বাহিনী এতিয়া ৰাম মন্দিৰ ভাঙিবলৈ আহিছে। শিৱসেনাৰ ভাবুকিক উপেক্ষা কৰি মুম্বাইত উপস্থিত হোৱা কংকনা ৰানাৱটে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেক উভতি ধৰি এনেদৰে মন্তব্য কৰে। বুধবাৰে মুম্বাইৰ ছত্ৰপতি শিৱাজী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতেই কংকনা সন্মুখীন হয় শিৱসেনাৰ সমৰ্থকৰ প্ৰতিবাদৰ। মহাৰাষ্ট্ৰ চৰকাৰে শেহতীয়াকৈ শিৱসেনাৰ সৈতে সংঘাতত লিপ্ত হোৱা কংকনাৰ মণিকৰ্ণিকা ষ্টুডিঅ' ভাঙি পেলোৱাৰ বাবে আজি পুৱাৰে পৰা বুলেটজাৰৰ অভিযান আৰম্ভ কৰে যদিও বম্বে উচ্চ ন্যায়ালয়ে কংকনা ৰানাৱটৰ ষ্টুডিঅ'টো ভঙাৰ ক্ষেত্ৰত স্থগিতাদেশ জাৰি কৰাৰ পিছতে থমকি ৰ'বলগীয়া হয় মহাৰাষ্ট্ৰ চৰকাৰ। মহাৰাষ্ট্ৰ চৰকাৰৰ পদক্ষেপক সমালোচনা কৰি কংকনাই কৈছে যে বাবৰে ৰাম মন্দিৰ ভঙাৰ দৰে মহাৰাষ্ট্ৰ চৰকাৰেও তেওঁৰ মন্দিৰ সদৃশ মণিকৰ্ণিকা ষ্টুডিঅ' ভাঙিবলৈ আহিছিল। উল্লেখযোগ্য যে মুম্বাইক পাক অধিকৃত কাশ্মীৰৰ সৈতে তুলনা কৰাৰ পিছতে কংকনাৰ বিৰুদ্ধে সৰব হৈ পৰিছে শিৱসেনা। শিৱসেনাই আনকি অভিনেত্ৰীগৰাকীক মুম্বাইত প্ৰৱেশৰ ক্ষেত্ৰতো নিষেধাজ্ঞা আৰোপ কৰিছিল। কেৱল সেয়াই নহয়,
কংকনাৰ বান্দ্ৰাত থকা ঘৰ আৰু ষ্টুডিঅ' অবৈধভাৱে নিৰ্মাণ কৰা বুলি সেয়া ভাঙি পেলাবলৈ পদক্ষেপ গ্ৰহণ কৰা হৈছিল। লকডাউনৰ পৰাই মানালীত থকা পৰিয়ালৰ সৈতে দিন কটোৱা কংকনা এইবাৰ মুম্বাইলৈ আহিছে তেওঁৰ সপোনৰ ষ্টুডিঅ'টো ধ্বংসৰ পৰা ৰক্ষা কৰিবলৈ। বন্ধুসকল, তাৰ পিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে 30 জনজাতীয় সংগঠনেৰে আচুৰ আলোচনা, ৰাজনৈতিক দল গঠনৰ সন্দৰ্ভত ছাত্ৰ সন্থালৈ কৃষক মুক্তিৰ পত্ৰ। সৌদ অসম ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত নতুন আঞ্চলিক দল গঠনৰ আনুষ্ঠানিক প্ৰক্ৰিয়াৰ মাজতে আছু আৰু 30 জনগোষ্ঠীয় সংগঠনৰ বুধবাৰে গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয়। এই বৈঠকৰ অন্তত সৌদ অসম ছাত্ৰ সন্থাৰ লগতে 30 জনগোষ্ঠীয় সংগঠনৰ নেতৃত্বই এক যুটীয়া সংবাদমেল সম্বোধন কৰে। সংবাদমেলত সংগঠনকেইটাৰ নেতৃত্বই 6 নং দফা সমিতিৰ প্ৰতিবেদনক লৈ আলোচনা কৰা বুলি জানিবলৈ দিয়ে। এইফালে আছু আৰু 30 সংগঠনৰ নেতৃত্বই চৰকাৰক প্ৰশ্ন কৰে যে খোদ গৃহমন্ত্ৰীয়ে এই প্ৰতিবেদন এসপ্তাহৰ ভিতৰত ৰূপায়ণ কৰাৰ আশ্বাস দিছিল। শীঘ্ৰে এই প্ৰতিবেদন ৰূপায়ণ কৰিবলৈ দাবী জনাইছে আছু আৰু 30 জনগোষ্ঠীয় সংগঠনৰ নেতৃত্বই। বন্ধুসকল, তাৰ পিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে সুধাকণ্ঠৰ কাজিৰঙাৰ বাসগৃহ নতুনকৈ সাজি দিব বদৰুদ্দিন আজমলে। কাজিৰঙাক প্ৰাণ ভৰি ভাল পোৱা সুধাকণ্ঠৰ ডক্টৰ ভূপেন হাজৰিকাই এসময়ত কাজিৰঙাতে ঘৰ সাজি থকাৰ মনেৰে কাজিৰঙাৰ কোঠৰীত নিৰ্মাণ কৰিছিল এটা বাসগৃহ। সুধাকণ্ঠৰ গীতটো তেওঁৰ কাজিৰঙাৰ প্ৰতি থকা অক্ষুণ্ণ ভালপোৱা প্ৰকাশ পাইছিল। অৱশ্যে যাযাবৰ ভূপেন হাজৰিকাৰ কাজিৰঙাত চিৰদিন থকাৰ হেঁপাহ পূৰ্ণ নহল। কিন্তু তথাপি অসমীয়াৰ প্ৰাণৰ আপন শিল্পীগৰাকীয়ে জীৱিত কালত অসমলৈ আহিলে কলিয়াবৰ মহকুমাৰ অন্তৰ্গত কাজিৰঙাৰ কোঠৰীত থকা সেই ঘৰটোত সময় পাৰ কৰিছিল। পিছে সুধাকণ্ঠ কায়িকভাৱে আঁতৰি যোৱাৰ পিছতে এই ঘৰটোৰ যতন লোৱাৰো আহৰি নোহোৱা হ'ল কাৰো। লাহে লাহে এসময়ৰ সুধাকণ্ঠৰ কোঠৰীৰ বাসগৃহ এলাগী হৈ পৰিল। বিগত কংগ্ৰেছ চৰকাৰৰ কাৰ্যকালত অসম চৰকাৰৰ সাংস্কৃতিক বিভাগে কোঠৰীৰ ঘৰটোক সংৰক্ষণ কৰাৰ কথা ঘোষণা কৰিছিল যদিও সেয়া মাত্ৰ ঘোষণা হৈয়ে ৰল। কিন্তু ডক্টৰ ভূপেন হাজৰিকাৰ 94 সংখ্যক উপজা দিনটোত সুধাকণ্ঠৰ কোঠৰীৰ গৃহ মেৰামতি কৰাৰ দায়িত্ব ল'লে AIUDFৰ সভাপতি তথা সাংসদ বদৰুদ্দিন আজমলে। ইতিমধ্যে দলটোৰ মুখপাত্ৰ চম্পক কলিতাৰ নেতৃত্বত এটা দলে আজি কোঠৰীলৈ ৰাওনা হ'ব। এই দলটোত থাকিব অভিজ্ঞ অভিযন্তাও। আজমলে নিজা খৰচত অতি শীঘ্ৰেই সুধাকণ্ঠৰ বাসগৃহ মেৰামতি কৰাৰ সিদ্ধান্তৰ কথা জনোৱাৰ পিছতে দলটোৰ মুখপাত্ৰ চম্পক কলিতাই এই বিষয়ে সংবাদ মাধ্যমক অৱগত কৰে। বন্ধুসকল, তাৰ পিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে জুবিন গাৰ্গক কৃষি বিভাগৰ নহয় কৃষি খণ্ডৰ হৈ ব্ৰেণ্ড এম্বেচাডৰ হ'বৰ বাবে কোৱা হৈছিল। বোকাখাতত এই মন্তব্য মন্ত্ৰী অতুল বৰাৰ। বোকাখাতৰ বাসগৃহত মঙলবাৰে নিশা এখন সংবাদমেলত জুবিন গাৰ্গক কৃষি বিভাগৰ নহয় কৃষি খণ্ডৰ হৈ ব্ৰেণ্ড এম্বেচাডৰ হ'বৰ বাবে কোৱা হৈছিল বুলি মন্তব্য কৰে কৃষিমন্ত্ৰী অতুল বৰাই। জুবিন গাৰ্গক আমি কৃষি বিভাগৰ ব্ৰেণ্ড এম্বেচাডৰ হ'বৰ বাবে কোৱা নাছিলোঁ। জুবিন নিজে এক এম্বেচাডৰ, তেওঁক আমি কৃষি খণ্ডৰ ব্ৰেণ্ড এম্বেচাডৰ হ'বলৈহে কৈছোঁ। বিভাগ আৰু খণ্ডৰ মাজত পাৰ্থক্য আছে। অসমৰ ৰাইজে কথাটো ভুলকৈ বুজিছে, অতুল বৰাই এইদৰে কয়। গুৱাহাটী নিম্ন আদালতে অগপৰ অধিৱেশনক লৈ দিয়া ৰায় সম্পৰ্কত অতুল বৰাই এতিয়াও তেনে একো জাননী ন্যায়ালয়ৰ পৰা পোৱা নাই বুলি মন্তব্য কৰাৰ লগতে এই প্ৰসংগত প্ৰয়োজন হ'লে উচ্চ ন্যায়ালয়ৰ কাষ চাপিব বুলি মন্তব্য কৰে। সৌদ অসম ছাত্ৰ সন্থা, কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নতুন দল সম্পৰ্কত সাংবাদিকৰ প্ৰশ্নৰ বিপৰীতে অতুল বৰাই ৰাইজে অগপক আঁকোৱালি ল'ব বুলি মন্তব্য কৰে। বৰাই লগতে অহা বিধানসভা নিৰ্বাচনত মিত্ৰতা অটুট থাকিব বুলি কৈ বোকাখাতৰ পৰাই তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব বুলি জনায়। অৱশ্যে মুখ্যমন্ত্ৰী কোন হ'ব এই সম্পৰ্কত মন্তব্য কৰাৰ পৰা বিৰত থাকে অতুল বৰা। আগন্তুক নিৰ্বাচনত অগপ দলে পূৰ্বতকৈ বেছি আসন পাব বুলি মন্তব্য কৰি অতুল বৰাই এতিয়াও আসন সম্পৰ্কত বিজেপিৰ আলোচনা হোৱা নাই বুলি কয়। লগতে গোলাঘাটত অগপৰ হৈ গৰিমা গাৰ্গে প্ৰতিদ্বন্দ্বিতা কৰিবনে নাই সেই সম্পৰ্কতে মন্তব্য দিয়াৰ পৰা আঁতৰি থাকে। ইফালে বোকাখাতত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ লগতে গোৰ্খা ছাত্ৰ সন্থা আৰু কংগ্ৰেছৰ দলৰ মুঠ 24 গৰাকী বিষয়ববীয়াই মঙলবাৰে নিশা আনুষ্ঠানিকভাৱে অসম গণ পৰিষদ দলত যোগদান কৰে। অতুল বৰাৰ বাসগৃহত কৃষিমন্ত্ৰীগৰাকীৰ উপস্থিতিত অনুষ্ঠিত এই যোগদান কাৰ্যসূচীত অগপ দলৰ পতাকাৰে যোগদান কৰা সকলক দললৈ স্বাগতম জনায় অতুল বৰাই। বন্ধুসকল, তাৰ পিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী। বৃহস্পতিবাৰ আৰু শুকুৰবাৰে অসম মেঘালয়ত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা। অসম আৰু মেঘালয়ত বৃহস্পতিবাৰ আৰু শুকুৰবাৰে প্ৰবল বৃষ্টিপাত হ'ব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰিছে। weather.comত প্ৰকাশিত বাতৰি অনুসৰি বুধবাৰ উত্তৰ পূবলৈ মৌচুমী বায়ু গতি কৰা দেখা গৈছে। বংগোপসাগৰৰ পৰা বলা বতাহে মৌচুমী বায়ুক উত্তৰ পূবলৈ লৈ আহিছে বুলি বাতৰিত প্ৰকাশ পাইছে। বৃহস্পতিবাৰে মেঘালয়, অসমকে ধৰি উত্তৰ পূবত প্ৰবল বৃষ্টিপাত আৰু বজ্ৰপাত হ'ব, weather.comত এইদৰে লিখে। বন্ধুসকল, তাৰ পিছৰ 8 নম্বৰ খবৰটিয়ে হৈছে কংগ্ৰেছ AIUDFৰ মিত্ৰতাক লৈ এতিয়া শংকিত বিজেপিৰ নেতাকৰ্মী। এই মন্তব্য ৰাকেশ চক্ৰৱৰ্তীৰ। 2021 চনৰ বিধানসভা নিৰ্বাচনক কেন্দ্ৰ কৰি শাসক আৰু বিৰোধী পক্ষৰ মাজত আৰম্ভ হৈছে বাক্যবাণৰ খেল।
কংগ্ৰেছ AIUDFৰ মিত্ৰতাই বিজেপিক একো ক্ষতি নকৰে বুলি কৰি অহা মন্তব্যৰ উত্তৰ দিছে অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ ৰাজ্যিক সাধাৰণ সম্পাদক ৰাকেশ চক্ৰৱৰ্তীয়ে। তেওঁ কয় যে কংগ্ৰেছ আৰু AIUDFৰ মিত্ৰতাক লৈ এতিয়া শংকিত বিজেপিৰ নেতা মন্ত্ৰীৰ মুখত বাৰে বাৰে এই মিত্ৰতাৰ প্ৰসংগই বুজাই দিছে সেই কথা। যদি শংকিত নহলহেঁতেন তেতিয়া কংগ্ৰেছ AIUDFৰ কথা সদায় কৈ নাথাকিলেহেঁতেন। অহা নিৰ্বাচনত বিজেপি ধৰাশায়ী হ'ব আৰু সেই কথাৰ উমান পায়ে তেওঁলোকে চালে বেৰে কোবোৱা কথাবোৰ কৈ আছে বুলি মন্তব্য কৰে। বিজেপিৰ 100+ আসনৰ সন্দৰ্ভত মন্তব্য প্ৰকাশ কৰি কয় যে হিমন্ত বিশ্ব শৰ্মাৰ বা বিজেপিৰ এই অংক ভুল। হিমন্ত বিশ্ব শৰ্মাই কৈছে যে কংগ্ৰেছ AIUDFৰ মিত্ৰজোঁটে 35খনতকৈ বেছি আসন নাপায়। যদি বিজেপি 100 পায় তেন্তে মুঠ আসন 135খন হয়, কিন্তু আছে 126খন আসন। বিজেপিয়ে হতাশাত ভুগি এই মন্তব্য কৰিছে। হিমন্ত বিশ্ব অংক মাষ্টৰ, মেনেজ মাষ্টৰ হলেও এইবাৰ এই অংক ভুল হৈছে বুলি কটাক্ষ কৰে চক্ৰৱৰ্তীয়ে। অহা বিধানসভা নিৰ্বাচনত হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচন খেলাৰ পৰা বিৰত থাকিব বুলি যি টুইট কৰিছিল, এই সন্দৰ্ভত কংগ্ৰেছ নেতাগৰাকীয়ে কয় যে তেখেতে আগতে বহুবাৰ নিৰ্বাচন নেখেলো বুলি কৈছিল। গতিকে এই কথাৰ কোনো মূল্য নাই। অসমৰ ৰাইজে স্বৰূপ জানে, দুমুখীয়া নীতি। আগদিনাখন যদি কংগ্ৰেছ, পিছদিনাখন আকৌ বিজেপি, পিছত আকৌ AIUDF হৈ যাব পাৰে। গতিকে এই ধৰণৰ কথাৰ কোনো মূল্য নাই। বন্ধুসকল, তাৰপিছৰ 9 নম্বৰ খবৰটিয়ে হৈছে সমগ্ৰ বিশ্বৰ লগতে ভাৰতবৰ্ষতো দ্ৰুতগতিত বৃদ্ধি পাই আছে কৰোনা ভাইৰাছত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। ভাৰতবৰ্ষত নতুনকৈ বিগত 24 ঘণ্টাত 89,706 গৰাকী লোক আক্ৰান্ত হৈছে মহামাৰী COVID-19ত। ভাৰতত কৰোনা ভাইৰাছৰ সংক্ৰমণে গুৰুতৰ ৰূপ ধাৰণ কৰিছে। বিগত 24 ঘণ্টাত ভাৰতত নতুনকৈ 89,706 গৰাকী লোক কৰোনা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হৈছে। মঙলবাৰৰ দিনটোত ভাৰতত নতুনকৈ 89,706 গৰাকী লোক কৰোনা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হোৱাৰ পাছত ভাৰতত কৰোনা আক্ৰান্তৰ সংখ্যা 43,70,128 গৰাকীলৈ বৃদ্ধি পাইছে। দেশৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ তৰফৰ পৰা মঙলবাৰে এই কথা প্ৰকাশ কৰে। আনহাতে ভাৰতত বৰ্তমানলৈ কৰোনা ভাইৰাছৰ সংক্ৰমণৰ ফলত মৃত্যু হোৱা লোকৰ সংখ্যা 73,890 গৰাকীলৈ বৃদ্ধি পাইছে। এতিয়ালৈ কৰোনা আক্ৰান্ত হোৱা মুঠ 43,70,128 গৰাকী লোকৰ ভিতৰত 33,98,844 গৰাকী লোক চিকিৎসাৰ অন্তত সুস্থ হৈ ঘৰলৈ উভতিছে। বৰ্তমান দেশৰ বিভিন্ন চিকিৎসালয়ত আৰু হোম আইচলেশ্যনত 8,97,394 গৰাকী সক্ৰিয় কোভিড ৰোগী আছে। উল্লেখযোগ্য যে কৰোনা সংক্ৰমিত লোকৰ সংখ্যাৰ ফালৰ পৰা ভাৰত বৰ্তমান আমেৰিকা যুক্তৰাষ্ট্ৰৰ পাছতে দ্বিতীয় স্থানত আছে। প্ৰথম স্থানত আমেৰিকা যুক্তৰাষ্ট্ৰ, দ্বিতীয় স্থানত ভাৰত আৰু তৃতীয় স্থানত আছে ব্ৰাজিল।